বাছতো নুঠে ৰেলতো নুঠে। বিয়াৰ দিনা খোজকাঢ়িয়ে গৈছিল তেওঁ। জীৱনৰ আশীটা বসন্ত গৰকাৰ পাছতো এদিনো বাছত বা ৰেলত নুঠাকৈ কোনোবা থাকিব পাৰেনে? শুনিবলৈ বা বিশ্বাস কৰিবলৈ আছো হোৱা লাগিব পাৰে আপোনাৰ, কিন্তু সত্য কাহিনী উদয় কাকতি। জীৱনৰ আশীটা বসন্ত গৰকিছে তেওঁ। শৰীৰত আগৰ দৰে শক্তিও নাই এতিয়া, তথাপিও মনত যি প্ৰতিজ্ঞা লৈছিল সেয়া কেতিয়াও যেন ভংগ হ'বলৈ দিয়া নাই। জীৱনত আজিলৈকে গাড়ীত উঠি নোপোৱা উদয় কাকতিয়ে কিয় গ্ৰহণ কৰিছিল এই সিদ্ধান্ত? জন্ম পাওঁতে এই চৰণ এই পৃথিৱীখন হ'ল মাতৃ, মাতৃৰ ওপৰত মই এতিয়া খোজকাঢ়ি আছো। আপুনি যেতিয়া বিয়া কৰাবলৈ গৈছিল তেতিয়া কেনেকৈ গৈছিল? 14 মাইল ৰাস্তা। কলৈ কলৈ গৈছে? ডিমনি নেকি? সেইভাগে নলবাৰী টঙলা ফুটিবাৰীত মই আগতে গৈছিলোঁ খোজকাঢ়িয়ে। যলৈকে গৈছে আজিলৈকে খোজকাঢ়িয়ে গন্তব্যস্থল পাইছে তেওঁ। সেয়া লাগিলে 20 কিলোমিটাৰেই হওক বা 100 কিলোমিটাৰেই হওক, কোনো আপত্তিও নাই, কোনো দুৰ্ভাগৰো নাই উদয় কাকতিৰ। নিজৰ চৰণ দুখনতকৈ একোৱেই নাই, আনকি শ্বিলং পৰ্যন্ত খোজকাঢ়ি অহা যোৱা কৰিছিল উদয় কাকতিয়ে। কিমান দূৰলৈকে আপুনি খোজকাঢ়িয়ে গৈছে? মই 60-70 মাইল যাম দিনটো। শ্বিলঙলৈ গৈছে? শ্বিলং ইয়াতকৈ বেছি নহয়। শ্বিলঙলৈ যাওঁতে আপুনি কেনেকৈ গৈছিলে? মই খোজকাঢ়িয়ে আহোঁতে খোজকাঢ়ি। অসমৰ বিভিন্ন ঠাইলৈ খোজকাঢ়িয়ে গৈছিল তেওঁ এসময়ত। দিনত 12-14 মাইল খোজকাঢ়ি গৈছিল তেওঁ বিভিন্ন স্থানলৈ। যান বাহনতকৈ নিজৰ ভৰি দুখনক বেছি বিশ্বাস কৰি আহিছে উদয় কাকতিয়ে। টংলা, মেঘালয়, নলবাৰীকে ধৰি অসমৰ বিভিন্ন স্থানলৈ কোনো ধৰণৰ বাহন নোহোৱাকৈ খোজকাঢ়িয়ে গৈছিল তেওঁ। আনকি নিজৰ বিয়াতো 8 মঙলাৰ 9 কন্যাক খোজকঢ়াই ঘৰলৈ আনিছিল উদয় কাকতিয়ে। বিয়াৰ পিছত খোজকাঢ়ি আনিছিল? হয়। তেতিয়া আপোনাৰ কেনে লাগিছিল? মোৰ ভৰি বিহত উঠিব নোৱাৰা হৈছোঁ। তাৰপিছত নতুন কন্যা ঘৰত পায়। কেতিয়াও কাহানী গাড়ীত উঠি নোপোৱা কমলপুৰৰ সমীপৱৰ্তী দিগুণপাৰ লেজাগাঁৱৰ উদয় কাকতি এতিয়াও সফল ডেকা। ঘৰুৱা কাম কাজ কৰাৰ উপৰিও বিভিন্ন স্থানলৈ এতিয়াও খোজকাঢ়িয়ে অহা যোৱা কৰে তেখেতে। আধুনিক সভ্যতাৰ অন্যতম উদ্ভাৱন যান বাহনৰ কোনো প্ৰয়োজন নাই উদয় কাকতিক, কাৰণ ভৰি দুখনকে বেছি ভৰসা কৰে যান বাহনতকৈ। উদয় কাকতিৰ দীৰ্ঘায়ু কামনা কৰিলোঁ News18ৰ ফালৰ পৰা। বাইহাটৰ পৰা শ্ৰীমন্ত দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।